নলবাৰী আউটপোষ্টৰ পুলিচৰ আমাৰ এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে আৰু আপোনালোকে ভিডিঅ'টো চাওকচোন। আপোনালোকেতো দেখিলেই বেহাৰবাৰী আউটপোষ্টৰ যিহেতু তেখেতে পুলিচৰ অভিনয় কৰি আছে বহুত আগৰ পৰা, সঁচাকৈ বহুত বেছি ভাল লাগে তৰামাৰ এক্টিং চাই। আমি ফাৰ্ষ্টৰ পৰাই তৰামাৰ ভিডিঅ' চাই থাকোঁ। সঁচাকৈ তৰামাই বেয়া পোৱা মানুহ সঁচাকৈ খুব কমেই আছে। তৰামাই অকল এক্টিঙতে নহয়, গান নাচ সকলোতে ভাগত, আৰু তেখেতৰ ড্ৰেছ সঁচাকৈ বহুত বেছি ভাল লাগে। আৰু তেখেত যিমানেই আগবাঢ়ি গৈছে তেখেতৰ কণমানিজনীও বহুত বেছি আগবাঢ়ি গৈছে, আৰু যিহেতু তেখেতৰ হাজবেণ্ডটো এক্টিঙৰ লগতে জড়িত। আপোনালোকেতো গম পাইছে যে বেহাৰবাৰী আউটপোষ্টত কে আৰু মোহন নাই। কে আৰু মোহন নাথাকিলেও বেহাৰবাৰী আউটপোষ্টখন ধুনীয়াকৈ চলাই লৈ গৈ আছে। যাতে বেহাৰবাৰী আউটপোষ্টখন এনেকৈ যাতে চলাই লৈ গৈ থাকে, কাৰণ যিহেতু ৱৰ্ল্ডৰ ভিতৰত দ্বিতীয় স্থান হৈছে, গতিকে আমি এটাই বিচাৰোঁ যিহেতু 10 বছৰ অতিক্ৰম কৰিলে আৰু যাতে বছৰ বছৰ পাৰ কৰি নিয়ে, যিমানেই নহওক আমাৰ অসমৰে গৌৰৱ নহয় জানো অসম।